1 টকা নিদিয়াকৈ মেচিন লৈ যাব পাৰিব হয় লৈ যাব পাৰিব কিন্তু ধুনিয়াকৈ কৰি দিব ফ্ৰী অফ কষ্ট হয় আপোনালোকে 1 টকাও দিব নালাগে ইয়াৰ বাবে 1 টকা দিব নালাগে এই মেচিনটো সম্পূৰ্ণ ফ্ৰী অফ কষ্ট হয় 1 টকা দিব নালাগে 1 টকাও দিব নালাগে 1 টকা নোহোৱাকৈ এই মেচিনটো লৈ যাব পাৰিব আৰু তোমালোকে ঘৰত দি থৈ আহিব পাৰিবা ফেচিলিটি আছে হয় হয় ফেচিলিটি আছে যদি কোনোবা আহিব নোৱাৰে আমাক ফোন কৰি জনাই দিলে হ'ল আমাৰ পৰা আপোনাৰ ডেলিভাৰী গুচি যাব এতিয়া তোমালোকৰ ঘৰুৱা কাৰেণ্টত চলিব নে কেনেকুৱা কমাৰ্চিয়েল লাগিব এটা কাৰোবাৰ যদি কমাৰ্চিয়েল লাইন নাই ঘৰুৱা লাইনত চলা আপোনালোকে যদি অইল এক্সপেলাৰ লাগে তেনেহলে আপোনালোকে সেই হিচাপে লৈ যাব পাৰিব সিঙ্গেল ফেসৰো আছে ইয়াতে 3 ফেসৰো পাই যাব মেচিনটোৰ বিষয়টো পালিছই আৰু এই মেচিনটো অকল মিঠাতেল উলিয়াব পাৰিব নে আৰু বেলেগ কিবা উলিয়াব পাৰিব এইটো মেচিনৰ পৰা আপোনালোকে যিকোনো ধৰণৰ তেল উলিয়াব পাৰিব সানফ্লাৱাৰ হওক তিলৰ হওক নাৰিকলৰ হওক অকল যে মানে সৰিয়হৰে হয় তেনেকুৱা নহয় আৰু এইটো আপোনাৰ কোল্ড প্ৰেছ মেচিন হয় ইয়াৰ পৰা আপোনাৰ যেতিয়া মিঠাতেলটো উলাব তেতিয়া আপোনাৰ ঠাণ্ডা হৈ উলাব যেটো আপুনি বেছি দিনলৈ আপোনালোকে ৰাখিব পাৰিব মানে ঘৰতে বহি এটা ব্যৱসায় কৰিম বুলি ভাবিছা নেকি তেনেহলে আপোনালোকৰ বাবে এনেকুৱা এটা ব্যৱসায় লৈছো যিটো ব্যৱসায় কৰিলে আপোনাৰ 1 টকা নালাগে আপোনাৰ হাতত যদি 10 টকা না বা 1 টকা নাই তেনেহলে আপোনালোকে এই ব্যৱসায়টো কৰিব পাৰিব মোৰ হাতত দেখিব পাইছে এটা মিঠাতেলৰ বটল দেখিব পাইছা আৰু মোৰ লগত এটা মেচিন দেখিছে বৰ্তমান সকলোৱে কেমিকেল তেল খাই থাকে বজাৰৰ পৰা কিনি আনা যিটো তেল লাগে মিঠাতেল ঘৰত দৈনন্দিন ব্যৱহাৰ কিন্তু এই মিঠাতেল বহুতে কেমিকেল যুক্ত কিন্তু আপুনি এটা সকলোৱে বিচাৰে যে ঘৰুৱা তেল এটা লাগে কিন্তু আপুনি যদি নিজাববীয়াকৈ এটা ঘৰত মেচিনৰ সেটআপ বহাই লৈ যদি এটা ব্যৱসায় কৰে বা এনেকুৱা ঘৰুৱা মিঠাতেল আপুনি বিক্ৰী কৰে তেনেহলে আপুনি মই যে এইটো মা কামাখ্যা মেচিন আৰু মোৰ লগত এগৰাকী মেম আছে আৰু এটা মেচিন আছে এই মেচিনটোৰ বিষয়ে ধুনীয়াকৈ জানিবৰ চেষ্টা কৰিম আৰু কেনেকৈ আপোনালোকে 1 টকা নিদিয়াকৈ মেচিনটো পাব গোটেই কথাখিনি জানাবলৈ চেষ্টা কৰিম নমস্কাৰ নমস্কাৰ আচ্ছা আপোনালোকৰ মা কামাখ্যা মেচিনত মই আহিয়ে দেখিছো এটা মেচিন আছে এই মেচিনটো কি হয় বা কেনেকৈ কি কৰা অলপ কৈ দিয়া এইটো মেচিন আপোনাৰ অইল এক্সপেলাৰ হয় ইয়াত আপোনাৰ ধৰক আপোনালোকে 6 কেজি পৰা আপোনালোকে 120 কেজি লৈকে যেনেকুৱা প্ৰডাকশন লাগে সেই মেচিন আপোনালোক পাই যাব আপোনাৰ ইয়াত সিঙ্গেল ফেস লাইন লাগে 3 ফেস লাইন লাগে যেনেকুৱা আপোনালোকৰ লাগে তেনেকুৱা পাই যাব আপোনালোকে 100 পৰা 120 লিটাৰ লৈকে এনেকুৱা ধৰণৰ মিঠাতেল আপোনালোকে প্ৰস্তুত কৰিব পাৰিব এই মেচিনটোৰ পৰা এইটো আপোনাৰ কোল্ড প্ৰেছ মেচিন হয় ইয়াৰ পৰা আপোনাৰ যেতিয়া মিঠাতেলটো উলাব তেতিয়া আপোনাৰ ঠাণ্ডা হৈ উলাব যেটো আপুনি বেছি দিনলৈ আপোনালোকে ৰাখিব পাৰিব মানে কিন্তু আপোনালোকে যদি এই মেচিনটোত এনেকুৱা ধৰণৰ মিঠাতেল আপোনালোকে প্ৰস্তুত কৰে তেনেহলে আপোনালোকে সেই মেচিন মানে মিঠাতেলখিনি কোল্ড হৈ উলাই মানে ঠাণ্ডা হৈ উলাইব আৰু সেই মিঠাতেল ইটো মিঠাতেল যদি 3 মাহ আছে এই মিঠাতেলটো আপোনাৰ 6 মাহ বা এবছৰ পৰ্যন্ত আপোনালোকে থৈ দিলে বেয়া নহয় আপোনালোকে গ্যাৰান্টি ওয়াৰেন্টি কিবা দিছানে বা কেনেকুৱা কি দিছে গ্যাৰান্টি আপোনাৰ এবছৰ থাকিব আৰু 5 ইয়াৰ্স আপোনাৰ ফ্ৰী সাৰ্ভিসিং 5 ইয়াৰ্স লৈকে ফ্ৰী হয় এই মেচিনটোৰ বিষয়টো পালিছই আৰু এই মেচিনটো অকল মিঠাতেল উলিয়াব পাৰিব আৰু বেলেগ কিবা উলিয়াব পাৰিব এইটো মেচিনৰ পৰা আপোনালোকে যিকোনো ধৰণৰ তেল উলিয়াব পাৰিব সানফ্লাৱাৰ হওক তিলৰ হওক নাৰিকলৰ হওক অকল যে মানে সৰিয়হৰে হয় তেনেকুৱা নহয় আৰু তোমালোকৰ ঘৰুৱা কাৰেণ্টত চলিব নে কেনেকুৱা কমাৰ্চিয়েল লাগিব এটা কাৰোবাৰ যদি কমাৰ্চিয়েল লাইন নাই ঘৰুৱা লাইনত চলা আপোনালোকে যদি অইল এক্সপেলাৰ লাগে তেনেহলে আপোনালোকে সেই হিচাপে লৈ যাব পাৰিব সিঙ্গেল ফেসৰো আছে ইয়াতে 3 ফেসৰো পাই যাব দুইটা সুবিধা আছে দুইটা মানে অকল বেছিকৈ ভাবিব বিচাৰে তেনেকৈ কমাৰ্চিয়েল লব পাৰে আৰু বিশেষকৈ মানে ঘৰুৱাটো তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিব এতিয়া কথা হৈ পৰে যে এই মেচিনটো মানে ব্যৱসায় ঘৰৰ পৰা ষ্টাৰ্ট কৰিব যে সৰু ৰুমৰ পৰা এটা ব্যৱসায় কৰিব পাৰিব নে পাৰিব এটা মানে পুৰুষ মহিলা বুলি কথা নাই পুৰুষ মহিলা বুলি কথা নাই যিকোনো আপোনালোকে ধৰ পুৰুষ মহিলা জুনে হওক চলাব পাৰে জুনে নহওক চলাব পাৰিব আচ্ছা তো এতিয়া তোমাক এটা কথা সুধো প্ৰথমে কৈছো এই মেচিনটো যদি কোনোবাই লয় ডিসকাউন্ট তুমি কিমান কি কৰিবা হেতু কৈ দিয়া ডিসকাউন্ট আপোনালোকে যদি ভিডিও চাই হয় তেনেহলে আপোনালোকে ভালেখিনি ডিসকাউন্ট দিয়া যাব আৰু আপোনালোকে ললেইটো আপোনালোকে জিৰো ডাউন পেমেন্ট দিও লব পাৰিব তাৰমানে পইচা তোমালোকক 1 টকা দিব লাগে 1 টকাও দিব নালাগে হয় সো এই মেচিনটোৰ দাম যদি আপোনালোকৰ মই এটা অনুমান কৰিছো তোমালোকে মেচিনটোৰ দাম যদি 50000 টকা বা 30000 টকা তেনেহলে হে 30000 টকাৰ পৰা 1 টকা নিদিয়াকৈ মেচিন লৈ যাব পাৰিব হয় লৈ যাব পাৰিব মই এটা কথা অনুমান কৰিছো এই মেচিনটো জানো 20-30000 টকা তেনেহলে তোমালোকক যদি ইএমআই ফেচিলিটি লয় পইচা তোমালোকক দিব লাগিব নে হে 30000 টকা 30000 টকাৰ পৰা আপোনালোকে 30000 টকা নিদিয়াকৈ লৈ যাব পাৰিব 1 টকা নোহোৱাকৈ এই মেচিনটো লৈ যাব পাৰিব আৰু তোমালোকে ঘৰত দি থৈ আহিব পাৰিবা ফেচিলিটি আছে হয় ফেচিলিটি আছে যদি কোনোবা আহিব নোৱাৰে আমাক ফোন কৰি জনাই দিলে হ'ল আমাৰ পৰা আপোনাৰ ডেলিভাৰী গুচি যাব যে এই মেচিনটো লোৱাৰ পিছত কিবা সাৰ্ভিসিং কৰিব কিবা তেতিয়া তোমালোকে পইচা পাতি লবা নে ফ্ৰী অফ কষ্ট মেচিনটো ধুনিয়াকৈ কৰি দিব ফ্ৰী অফ কষ্ট হয় আপোনালোকে 1 টকাও দিব নালাগে ইয়াৰ বাবে 1 টকা দিব নালাগে এই মেচিনটো লোৱাৰ পিছত সাৰ্ভিসিং যিমান দিব সম্পূৰ্ণ ফ্ৰী অফ কষ্ট হয় 1 টকা দিব নালাগে 1 টকাও দিব নালাগে ও মেচিনটো ললে মেচিনটো লোৱাৰ পিছত যেতিয়া তোমালোকৰ পেকিংৰ কথা আহিব হয় সিল কৰিব লাগিব বটলটো সিল কৰিব লাগিব বা পেকেটটো পেকিং কৰিব লাগিব তেনেহলে কেনেকুৱা সুবিধা আছে কি মেচিন আছে ইয়াৰ বেটি লগত মেচিন পোৱা যাব ইয়াৰ লগত আপোনাৰ মেচিন পোৱা যাব যদি কোনোবা ভাবিছে যে বটল পেকিং কৰিব তেনেহলে বটল পেকেজিংৰ পাই যাব আপোনালোকে যদি কোনোবা ভাবিছে লিকুইড পেকিং কৰিব এনেকুৱা ধৰণৰ তেতিয়া হেতু পাই যাব আমাৰ তাত গুটেবোৰ মেচিন এভেইলেবল আছে আলটিমেটলি তোমালোকৰ পৰা এটো মেচিন ললে লগতে পেকেজিং কৰা মেচিনটো দুইটা মেচিন আলটিমেটলি পাই যাব একেলগে আৰু এই দুইটা মেচিন যে লব দুইটা মেচিনে ইএমআই ফেচিলিটি তোমালোকে দিব পাৰিবা ইএমআই ফেচিলিটি দিব পাৰিম পেকেজিং কৰা আৰু লগতে এনেকুৱা মিঠাতেল ওলিওৱা এই দুইটা মেচিন ধুনীয়াকৈ লব পাৰিব আৰু পইচা পাতি আপোনালোকে 1 টকা আপোনালোকে খৰচ কৰিব নালাগে
বিনা পইচাত আপোনালোকে মানে EMI ফেচিলিটি আপোনালোকে মেচিন লৈ গৈ ঘৰত এটা ব্যৱসায় কৰক আৰু নিজে স্বাৱলম্বী হওক কাৰণ চাওক এটা চাকৰিৰ পিছত দৌৰি ফুৰিবা এতিয়া বৰ্তমান দিনে নিজে এটা ব্যৱসায় কৰি এটা ভাল ব্যৱসায় যিটো ব্যৱসায় একদম চিৰদিনৰ বাবে চলিব কোনো মানে বন্ধ হোৱা ব্যৱসায় নহয় আৰু লাষ্ট তোমালোকৰ লোকেশ্যনটো এবাৰ কৈ দিয়া যে কোনোবা যে আহিব বিচাৰে এইটো আমাৰ পশ্চিম বৰা গাঁও বিজ্ঞান পথ নিয়াৰবাই প্ৰাগজ্যোতি চিনিয়ৰ ছেকেণ্ডেৰী স্কুল আৰু যদি কোনোবাই লোকেশ্যনটো বিচাৰি নাপায় আমাৰ ফোন নম্বৰ স্ক্ৰীনত দিয়া থাকিব কণ্টেক্ট কৰি ল'লে হ'ল এও ফোন নম্বৰ স্ক্ৰীনত দিয়া থাকিব ধুনীয়াকৈ কণ্টেক্ট কৰি ধুনীয়াকৈ আপোনালোকে ইয়াত আহিব পাৰি গুৱাহাটী বৰাগাঁও ফ্লাইঅভাৰ নিচেই কাষতে তেওঁলোকৰ যিটো ব্ৰাঞ্চটো আছে